চকুৰে ম্লান দেখিবলৈ আৰম্ভ কৰিছে নেকি? যদি কৰিছে, আৰম্ভ কৰক এই তিনিটা যোগাসন। এক মাহৰ পিছত চকু পৰিষ্কাৰ হ'বলৈ আৰম্ভ কৰিব। আজিৰ ডিজিটেল যুগত স্ক্ৰীণ আমাৰ জীৱনৰ অবিচ্ছেদ্য অংগ হৈ পৰাত আমাৰ চকুৰ স্বাস্থ্য বিপদত পৰিছে। আচলতে শিশু আৰু প্ৰাপ্তবয়স্ক উভয়ে ইলেক্ট্ৰনিক গেজেটৰ সৈতে বহু সময় কটায়, যাৰ ফলত কম বয়সতে চকুৰ সমস্যাৰ সৃষ্টি হয়। আনহাতে দুৰ্বল জীৱনশৈলী আৰু ডায়েবেটিছ, থাইৰয়ডৰ দৰে ৰোগৰ ফলত ডায়েবেটিছ, ৰেটিনোপেথী, মেডুলাৰ এডিমা, কেটাৰেক্ট আৰু গ্লোকোমা আদি দৃষ্টিশক্তিৰ সমস্যা হ'ব পাৰে। এনে পৰিস্থিতিত আমি ইয়াত কিছুমান যোগাসন ক'বলৈ ওলাইছোঁ যিয়ে আপোনাৰ চকুৰ দৃষ্টিশক্তি বৃদ্ধি কৰিব। চকুৰ দৃষ্টিৰ বাবে যোগাসন। হাতৰ তলুৱা দুখন গৰম নোহোৱালৈকে জোৰেৰে ঘঁহি লওক আৰু তাৰপিছত বন্ধ চকুৰ পতাত লাহে লাহে ৰাখক। হাতৰ উষ্ণতা চকুত তিতি যাওক, তাৰ ফলত পেশীবোৰ শিথিল হৈ পৰিব। টিপটিপিয়াই দিয়া। চকু টিপিয়াই দিয়াৰ ব্যায়াম সহজ হোৱাৰ লগতে ফলপ্ৰসূ। ইয়াৰ অভ্যাস কৰিবলৈ চকু মেলি আৰামত বহিব লাগে। প্ৰায় 10 বাৰ দ্ৰুতগতিত চকু টিপিয়াই তাৰপিছত উশাহ নিশাহৰ ওপৰত গুৰুত্ব দি 20 ছেকেণ্ড জিৰণিলৈ চকু দুটা বন্ধ কৰক। এইদৰে 5 বাৰমান পুনৰাবৃত্তি কৰক। চকু টিপিয়াই থকা ব্যায়ামে চকুত তেল দিয়াত সহায় কৰে আৰু দীৰ্ঘ সময় ধৰি পৰ্দালৈ চাই থকাৰ ফলত হোৱা টান কমায়। চকুৰ ঘূৰোৱা। মূৰটো লৰচৰ নকৰাকৈ চকু দুটা ঘড়ীৰ কাঁটাৰ দিশত আৰু তাৰপিছত ঘড়ীৰ কাঁটাৰ বিপৰীত দিশত 5-10 মিনিট প্ৰতিটো দিশত লৰচৰ কৰক। চকু ঘূৰালে কৰিলে চকুৰ পেশীৰ নমনীয়তা আৰু ৰক্ত সঞ্চালন বৃদ্ধি পায়, যাৰ ফলত চকুৰ দৃষ্টিশক্তি বৃদ্ধি পায়।